নমস্কাৰ দৰ্শকসকল, আজি আমি বনাবলৈ গৈছোঁ এটি একদম সহজ কণী ভুজি। তো আহকচোন চাওঁ। তো ইয়াত তেল দিছোঁ আৰু কিছু সময়ৰ পাছত এতিয়া তেলখিনি গৰম হৈ গৈছে। তো ইয়াৰ কণী দি দিছোঁ, কণী দুটা দি দিছোঁ আৰু এতিয়া কণীটো আমি লৰাই দিম অলপমান। আৰু এতিয়া আমি দিবলৈ গৈ আছোঁ সোৱাদ অনুসৰি নিমখ। তাৰ পাছত আমি দিম ইয়াতে অলপমান গোলমৰিচৰ গুড়ি, বাছ এইখিনিয়ে দিম আমি। আৰু এতিয়া ভালদৰে ভাজি ল'ম। এই কণী ভুজিটো অতি সহজে বনাব পাৰি আৰু বহুত বেছি সামগ্ৰীও নালাগে বনাবলৈ, আৰু খাবলৈ খুব টেষ্টি হয়। তো আশা কৰোঁ আপোনালোকেও ঘৰত ট্ৰাই কৰিব আৰু জনাব মোক কমেণ্টত কেনেকুৱা লাগিছে খাই কিনে। তো এইখিনি ভালদৰে আমি ভাজি ল'ম যাতে অলপমান লাল লাল হৈ যায় কণী ভুজিখিনি। তো এয়া চাওক, অলপমান লাল লাল পৰি গৈছে। তো এইখিনি হৈ গৈছে, এতিয়া গেছটো আমি বন্ধ কৰি দিম। এয়া চাওক, ধুনীয়াকৈ হৈ গৈছে। আশা কৰোঁ এই ভিডিঅ'টি আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।